কৃষি বিভাগৰ ধানৰ বীজ বিপদত পৰিছে তেজপুৰৰ কৃষক। তেজপুৰৰ দপৰ্বতীয়া লেঙা চুবুৰীৰ ৫জন কৃষকে ৰঞ্জিত ধানৰ বীজ আনি কঠিয়া পাৰিছিল। কঠিয়া পৰাৰ ১৫ দিন হ'ল, এতিয়াও কঠিয়া নগজিল। কঠিয়াৰ অভাৱত কৃষকৰ হাহাকাৰ অৱস্থা। এইখন খবৰত আমাক আৰু অধিক জনাব আমাৰ তেজপুৰৰ বিৰচী পুলক কুমাৰ ডেকাই। হয়, কৃষি বিভাগৰ ধানৰ বীজ লৈ এতিয়া বিপাঙত পৰিছে কৃষক, আৰু যাৰ ফলত যিসকল কৃষকে কৃষি বিভাগৰ পৰা ধানৰ বীজ আনি কঠিয়া পাৰিছিল আৰু তেওঁলোকৰ এতিয়া নাজল নাথল অৱস্থা হৈছে। কাৰণ মই দেখুৱাইছোঁ, কেমেৰা পাৰ্চন অমিতাভে দেখুৱাইছে, এই ধৰণে আজি ১৫ দিন পূৰ্বে কঠিয়া পাৰিছিল এই অঞ্চলত, আৰু পৰ্বতীয়া লেঙা চুবুৰীৰ এই অঞ্চলত শিলৰ সাঁকো হোলা এই বৃহত্তৰ অঞ্চলত যিসকল খেতিয়কে তেওঁলোকে কঠিয়া পাৰিছিল, এই কঠিয়া কিন্তু নগজিল বা ভালদৰে এই কঠিয়া নহ'ল। তেওঁলোকে এতিয়া ভূঁই ৰুবৰ কাৰণে তেওঁলোকৰ কাৰণে এতিয়া ডাঙৰ সমস্যা হ'ল। কাৰণ ইতিমধ্যে ভূঁই ৰুবৰ কাৰণে মাটিও ঠিক কৰা হ'ল, সকলো সাজু কৰি তোলা হ'ল, কিন্তু কঠিয়া নাই। আৰু কঠিয়া নাই এইকাৰণে যে তেওঁলোকৰ যি বহু আশাৰে কঠিয়া পাৰিছিল, এই আশাৰ কঠিয়াৰ দ্বাৰা কিন্তু সম্পূৰ্ণৰূপে নষ্ট হ'ল, আৰু ধানৰ বীজ বেয়া হোৱাৰ কাৰণে এনেধৰণৰ পৰিৱেশ হৈছে বুলি কৃষকসকলে আমাক জানিবলৈ দিছে। আৰু কঠিয়া পাৰিছিলে আপোনালোকে কিমান পাৰিছিল ইয়াত? কেইজন খেতিয়ক ইয়াত? আমাৰ এই ৫জন খেতিয়কৰ নাই কমেও ১৫-২০ ডৰা কঠীয়া আছিল। সেই কঠীয়া এডৰাও নগজিলে। কিহৰ কাৰণে? ধানটো আমাক পচা ধান দিলে, কাৰণ আমি ধান ভিজাইছিলোঁ। ধানৰ আমি ভিডিঅ' কৰি থৈ দিয়া আছে, সেয়াও আছে। আপোনাৰ কৃষি বিভাগৰ পৰা লৈছিল? হয়, কৃষি বিভাগ। 1 কেজি ২ টকাকৈ লৈছিলে আমাৰ পৰা। আমাৰ এডৰাও ধান নগজিল। এতিয়া আমি মানে খেতিয়ে কৰিব নোৱাৰিম। খেতি কৰিব নোৱাৰিলে আমি খাম ক'ৰ পৰা, আমি তাকে চিন্তা কৰি আমি মানে বিপাঙত পৰিছোঁ। এতিয়া কঠীয়া ক'ত পাব? কঠীয়া ক'ত পাম আমি এতিয়া? হয় হয়। আৰু এই ধৰণে প্ৰায় এই অঞ্চলৰ ৫জনমান কৃষকে যি কঠীয়া পাৰিছিল আৰু এডৰাও তেওঁলোকৰ কঠীয়া নগজিল, আৰু যি ধানৰ বীজ কৃষি বিভাগৰ পৰা আনিছিল, সেই ধানৰ বীজ তেওঁলোকে বেয়া ধানৰ বীজ দিছিল, আৰু পচা ধানৰ বীজ দিয়াৰ বাবে হয়তো এই ধৰণে তেওঁলোকৰ কঠীয়া নহ'ল। কি হৈছে আচলতে আপোনালোকৰ? আমি কঠীয়া পাৰিলোঁ আজি, এতিয়া ৰুব হ'ল আৰু টাইম 10 দিনৰ পিছত আমি ৰুব হ'ল, কিন্তু কঠীয়াৰ অৱস্থা এয়া। কিমান দিন হ'ল কঠীয়া পৰা? আজি প্ৰায় 12 দিনমান ওচৰাচৰি হ'ল। 12-15 দিন ধৰক। কি বীজ আনিছিলে? ৰঞ্জিত চাবন। এইটো কৃষি বিভাগে? কৃষি বিভাগৰ পৰা। আচলতে কি বীজটো বেয়া নেকি? বীজটোৱে বেয়া চাগে, নহ'লেতো ধৰক ধানটো পচি যোৱা নিচিনা হৈছে। এতিয়া আমাৰ ঘৰৰ পৰা এডৰা মাটি পেলোৱা হৈছে, সেইডৰা ভালেই হৈছিলে। ঘৰৰ ধান? ঘৰৰ ধান, হয়। সেইডৰা ঠিকে আছে? সেইডৰা ঠিকে আছে। কৃষি বিভাগৰ বীজৰ? অঁ, কৃষি বিভাগৰ পৰা। কিমানজন কৃষকৰ ইয়াত? আমাৰ ইয়াত আছে, ইয়াত ৫-6জন আছোঁ। নদী কিনাৰত আছে আমাৰ, এনেকৈ আছোঁ, গোটেইখিনি কৃষকে আছোঁ। আপোনালোকে এই অঞ্চলৰ কৃষি বিভাগৰ পৰা সহায় পায় নে নাই? মইতো চৰকাৰৰ যোনটো অনুদান আছিলে ২০০০ টকাৰ, সেইটোও পোৱা নাই বৰ্তমানলৈকে। দুবাৰকৈ সন্মান নিদি? হয় হয়, দুবাৰকৈ এপ্লাই কৰিলোঁ। দুবাৰ কাগজ দিব ক'লে, দুইবাৰেই দিলোঁ, তো দুইবাৰেই মই এতিয়ালৈকে পোৱা নাই। মই কৈছোঁ কথাটো, চবকে কোৱা হৈছে, ইয়াৰ আমাৰ গাঁৱৰো কোৱা হৈছে, আকৌ কৃষি বিভাগতো কোৱা হৈছে। আপুনি কি কৰে? কি কয় আপুনি এনে কাম কি কৰে? মই খেতিয়কেই। হয়, খেতিয়কে। হয়। কিমান ধান আচলতে? মোৰ 40 বিঘা আছে মাটি। 40 বিঘা মাটিত খেতি কৰে। হয়। এতিয়া আপুনি কঠীয়া ক'ত পাব? এতিয়া কঠীয়া ক'ত পাম আৰু? এতিয়া কঠীয়াটো বিচাৰিবলৈ সময়ো নাই, পাৰিবলৈ সময়ো নাই আৰু। আপোনাৰ কিমান মাটিত কৰে? আমি 15-20 বিঘামান হ'ব। হয়। আপুনি পালে নাই কৃষকৰ যিটো হেৰি ২০০০ টকীয়া? সেইটো আমি পাইছোঁ বাৰু, কিন্তু আমি ধান পাই পেলাই এইবাৰ আমাৰ ধানত গজিব বুলি আমি সিঁচিলোঁ, কিন্তু ধানত কোনো আমি ফলেই নাপালোঁ। কৃষি বিভাগৰ পৰা আনিলে? হয়, কৃষি বিভাগ। এতিয়া কি ক'ব, কি আহ্বান জনাম? এতিয়া আহ্বান মানে আমাক মুঠতে আমি কেনেকৈ মাটিখিনি লগাব পাৰোঁ তাৰ যদি কিবা কৰিব পাৰে চৰকাৰে, কঠীয়া যদি যোগান ধৰে। হয় হয়, কৃষি বিভাগে মানে আমাক এইবাৰ ৰাম ঠগন দিলে আৰু। হয়, কি ক'লে? কৃষি বিভাগে এইবাৰ আমাক ৰাম ঠগন দিছে আৰু। এতিয়া কঠীয়া পালে আপোনালোকে খেতি কৰিব পাৰিব? হয়, কঠীয়া পালে আমি খেতি কৰিব পাৰিম। হয়। আৰু এইদৰে তেওঁলোকে যি কঠীয়া পাৰিছিল, আমি দেখুৱাইছোঁ, কেমেৰা পাৰ্চন অমিতাভে দেখুৱাইছে এই সমগ্ৰ দৃশ্য। ইয়াৰে ধন্যবাদ জানাইছো।